ৰাজ্যৰ বান পৰিস্থিতি শেহতীয়াভাৱে কিছু হ্ৰাস পাইছে যদিও এই বানৰ প্ৰভাৱ কিন্তু পৰিছে ৰাজ্যৰ পাচলি বজাৰসমূহত। আৰু এই পাচলি যি দৈনন্দিন ব্যৱহাৰ কৰা যায় আমাৰ যি শাক পাচলি, শাক পাচলিৰ আকাশলংঘী মূল্যবৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত মই ডিব্ৰুগড় জিলাৰ নাহৰকটীয়া এখন খুচুৰা যি পাচলি বজাৰ, এই বজাৰত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু সহযোগী কেমেৰা পাৰ্চন মেক্সক দেখুৱাবলৈ অনুৰোধ জনাম। নাহৰকটীয়া যিখন এই খুচুৰা বজাৰ, শাক পাচলিৰ বজাৰ, এই বজাৰত প্ৰতি কেজি বিলাহীৰ মূল্য আচলতে 80 টকা, পটলৰ প্ৰতি কেজি মূল্য 60 টকা, ভেন্দি প্ৰতি কেজি মূল্য 60 টকা, জিকা প্ৰতি কেজিৰ মূল্য 60 টকা, ফুল প্ৰতি কেজিৰ মূল্য 60 টকা, লেচেৰামা প্ৰতি কিলোগ্ৰামৰ মূল্য 50 টকা, তিতা কেৰেলা প্ৰতি কিলোগ্ৰাম 50 টকা দৰত আচলতে বিক্ৰী হৈ আছে। আৰু দেখিবলৈ পোৱা গৈছে যে শেহতীয়াভাৱে যি বান পৰিস্থিতি, এই বান পৰিস্থিতিৰ বাবে বজাৰসমূহত আচলতে পৰ্যাপ্ত শাক পাচলি উপলব্ধ হোৱা নাই যদিও যিসমূহ পাচলি আচলতে বজাৰসমূহত উপলব্ধ, ইয়াৰ মূল্য কিন্তু প্ৰতিদিনে আচলতে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। মই পুনৰ কৈছোঁ যে আজিৰ তাৰিখ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ ভিতৰত অন্যতম যি হ'ল সেই বিলাহী, আৰু বিলাহীৰ প্ৰতি কিলোগ্ৰামৰ মূল্য আজিৰ দিনটো আচলতে 80 টকা দৰত বিক্ৰী কৰিছে ব্যৱসায়ীসকলে। বিভিন্ন লোক আছে, তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিম। শেহতীয়াভাৱে যি ৰাজ্যৰ বান পৰিস্থিতি হ'ল আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছে যে নিত্য ব্যৱহাৰ্য যি শাক পাচলি, শাক পাচলিৰ আকাশলংঘী মূল্যবৃদ্ধি হৈছে, কি ক'ব এই মুহূৰ্তত? আচলতে যে আজি কিছুদিন ধৰি অসমত যি বানে যি ভয়াৱহ ৰূপ ধাৰণ কৰিছিল আৰু আজি খুব কম পৰিমাণে আচলতে আজি বানপানী হৈ অলপ হ্ৰাস পাইছে আৰু তাৰ লগে লগে হ্ৰাস পোৱাৰ লগে লগে আচলতে যি কেঁচা শাক পাচলিকে আদি কৰি যি অত্যাৱশ্যকীয় সামগ্ৰী যি আচলতে ভাবিব নোৱাৰাকৈ মূল্যবৃদ্ধি হৈছে। আৰু এই মূল্যবৃদ্ধি আচলতে এই মূল্যবৃদ্ধি চৰকাৰক আমি এটাই দাবী জনাইছোঁ, এই মূল্যবৃদ্ধি আপোনালোকে ৰোধ কৰক। আৰু এই মূল্য বানপানী ইস্যুটো লৈ পিনে অসাধু একাংশ অসাধু ব্যৱসায়ীয়ে আচলতে চিণ্ডিকেট কৰি শাক পাচলিৰ দাম যি মূল্যবৃদ্ধি কৰিছে তাক আমি তীব্ৰ ভাষাৰে বিৰোধিতা কৰিছোঁ আৰু চৰকাৰক অনতি পলমে অতি শীঘ্ৰে এই যি কেঁচা শাক পাচলি যি মূল্যবৃদ্ধি হৈছে সেই মূল্যবৃদ্ধি ৰোধ কৰক। অন্যথা কিন্তু আপোনালোকক জনসাধাৰণে কেতিয়াও ৰেহাই নিদিব আৰু জনসাধাৰণে আচলতে এই দাম বৃদ্ধি পোৱাৰ লগে লগে আচলতে জনসাধাৰণৰ আচলতে সমস্যাৰ সন্মুখীন হৈছে। আৰু আমি ইয়াৰ পৰা আজি চৰকাৰক আমি এইটোৱে দাবী জনাইছোঁ যে এই মূল্যবৃদ্ধি অতি শীঘ্ৰে ৰোধ কৰক। আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব? যিটো মূল্যবৃদ্ধি হৈছে, বানপানী আছিলালৈ এটা চক্ৰ আচলতে নিত্য ব্যৱহাৰ্য যি শাক পাচলি মূল্যবৃদ্ধি কৰিছে, কি ক'ব এই মুহূৰ্তত? আচলতে ক'ব লাগিব বানপানীৰ কাৰণে এই মূল্যবৃদ্ধি হৈছে। অসমত যি ভয়াৱহ বানে যি ভয়াৱহ ৰূপ ধাৰণ কৰিলে তাৰ সুযোগ লৈ পিনে এচাম অসাধু ব্যৱসায়ীয়ে বানপানীৰ সুযোগ লৈ যি শাক পাচলিৰ মূল্যবৃদ্ধি কৰিছে ইয়াক চৰকাৰক নিয়ন্ত্ৰণ কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু যি অসমৰ জনসাধাৰণৰ ওপৰত যি মাধমাৰ শাক পাচলিৰ দাম হয় যি মাধমাৰ হেৰি কৰিছে মাধমাৰ মাৰিছে তাৰ ওপৰত চৰকাৰক দৃষ্টি নিক্ষেপ কৰিবলৈ অনুৰোধ জনাইছোঁ। মই পুনৰ আচলতে সহযোগী কেমেৰা পাৰ্চন মেক্সক দেখুৱাবলৈ অনুৰোধ জনাম। বজাৰত পৰ্যাপ্ত যি শাক পাচলি উপলব্ধ হোৱা নাই যদিও এই মুহূৰ্তত আচলতে যি নিত্য ব্যৱহাৰ্য যি শাক পাচলি, শাক পাচলিৰ মূল্য যথেষ্ট বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। যি বানপানী শেহতীয়াভাৱে যি এটা পষেক ধৰি ৰাজ্যত যি বানে সংহাৰী ৰূপ ধাৰণ কৰিছিল আৰু এই তাৰপিছত আচলতে যোৱা দুদিন ধৰি বানৰ যি সংহাৰী ৰূপ, এই সংহাৰী ৰূপ কিছু হ্ৰাস পোৱা পৰিলক্ষিত হৈছে। পিছে এই বানৰ সংহাৰী ৰূপৰ পিছত এতিয়া কিন্তু আচলতে যি বানৰ এই প্ৰভাৱ আচলতে ৰাজ্যৰ এই পাচলি বজাৰসমূহত দেখিবলৈ পোৱা গৈছে আৰু দ্বিতীয় ব্যৱহাৰ্য পাচলিসমূহৰ আকাশলংঘীভাৱে মূল্যবৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, কিমান টকা কেনেকৈ বিক্ৰী কৰিছে? পটল 50 টকা বেচিছোঁ, ভাতকেৰেলা 50 আৰু স্কোৱাৰ 40, জিকা 50। শাক পাচলিবিলাক আহিছেনে খাৰুপেটীয়াৰ পৰা? কম আহিছে, কি জান বানপানীৰ কাৰণে কি জান ক'ব নোৱাৰোঁ, এইটো মানে সেইকাৰণে কম আহিছে, দাম বাঢ়িছে। এই আছিল সাধাৰণ যি খুচুৰা আচলতে শাক পাচলি বিক্ৰেতা, তেওঁলোকৰ ভাষ্য। বজাৰত পৰ্যাপ্ত আচলতে শাক পাচলি উপলব্ধ নহয় যাৰ বাবে আচলতে এতিয়া দিনক দিনে আচলতে বৃদ্ধি পাবলৈ ধৰিছে শাক পাচলিৰ মূল্য। সজীৱ কেমেৰা পাৰ্চন মেক্সক পুনৰ দেখুৱাবলৈ অনুৰোধ জনাম। এই নাহৰকটীয়াৰ যি খুচুৰা আচলতে পাচলি, সেই পাচলি বজাৰ আৰু পাচলি বজাৰৰ সামগ্ৰিক দৃশ্য য'ত আচলতে পৰ্যাপ্ত শাক পাচলি উপলব্ধ নাই যদিও এই পিছে এতিয়া বৃদ্ধি পাইছে নিত্য ব্যৱহাৰ্য এই পাচলিসমূহ। বানপানী শেহতীয়াভাৱে ৰাজ্যৰ যি বানপানী, সেই বানপানীয়ে সংহাৰী ৰূপ ধাৰণ কৰাৰ পিছত এতিয়া বানৰ প্ৰভাৱ এইদৰে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ পাচলি বজাৰসমূহত। এই কেনেকুৱা, কিমানমান টকাত বিক্ৰী হৈছে শাক পাচলিসমূহ? প্ৰায়ভাগ চব্জি 60 টকা কিলোকে হৈছে, বানপানীৰ কাৰণে গোটেইখিনি হ'লচেলত 50 টকা কিলো, খুচুৰা আমি 60 টকা কিলোকে বিক্ৰী আছোঁ।
গ্রাহকে দিছে না কি কয় গ্রাহক আহিলে? গ্রাহক আহিলে এটা কইছে ইহতিও গম পায় যে এটা বানপানির কারণে দাম বাড়িছে বলে, সেই কারণে ইহতি একটু কব পড়া নাই। আমার 60 টাকা কিলোকেই খাই আছে। ভাত কেলা কেটকা কেজি? ভাত কেলা খুচুরা 50, হোলসেলত 40 আছে। কেলা আপনার 40 টাকা আছে, 50 টাকা খুঁজে খুচুরা বিক্রি আছো। তারপর পটল 60 টাকা, জিকা 60 টাকা, ভেন্ডি 60 টাকা, তারপর বিলাহী 80 টাকা কিলো, তারপর জলকীয়াও দাম বাড়িছে এটা 160 টাকা কিলো, তারপর গাজর কেপচি গোটেখিনি এটা দাম বাড়ি আছে, আর সব দাম বাড়িছে। পাচলি লৈছে? হ্যাঁ, শাক আলু লৈ আছো, আৰু আলু লম, আকো গাজর লম। আলু কিমানকে? আলু আলু 15 টাকা বুলি কৈছে, আৰু গাজর 120 টাকা গাজর বুলি কৈছে। গতিকে আমার কারণে বহু অসুবিধা হয়ে আছে, ইমান দাম হয়ে আছে, গতিকে অল্প চাব সরকারক মই অনুরোধ করছো। কিহর কারণে বাড়িছে বলে ভাবিছে? এইটো বানপানির কারণে তো বাড়িছে মানিছো, কিন্তু এতিয়া বানপানিয়ে মানুষের বহুত খেতি পথার নষ্ট করেছে, আর এইটো কারণেও হব পারে বা বেলে কিবা কারণ। আমি এটা দর্শন আমি দেখাইছো ডিব্রুগড় জেলার নাহাকোটে এখন খুচুরা যে পাচলি বাজার, এই পাচলি বাজার যত আসলে বানপানির সংসারী রূপ ধারণ করার পিছত যে পাচলির মূল্য আসলে বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে। খুচুরা পাচলি বিক্রেতা এজন আছে, তো ওসরলে আইছো চাচা, কিনা কিনা দাম হে মাল কাহাছে আয়া কি নেই আয়া? মাল সব লোকাল আ রা হে, থোড়া থোড়ি আ রা হে, ইধর মে দাম থোড়া জাদা হে, পান পানি সে আতা হে, দাম লোক 40 রুপে 50 রুপে হোলসেল মালতা হে, আমি উসি মে 10-5 কিলো কিন কে দোকানদারি করতা হে, আমি হামলো ভি লস মে দোকানদারি কর রা হে। হ্যাঁ, আমি বান পানি কে লিয়ে মাল নেই মিল রা হে, সব উল্টা পুল্টা দাম হো গিয়া বাজার। 50-60 রুপিয়া মে বিক্রি করতা হে ক্যা? হ্যাঁ, কিতনা মে? 50-60 রুপে আমি খুচরা মে কই ভি মাল কা রেট হো গিয়া বাজার মে, 60 রুপে কে নিচে ধরিয়ে হাই নেই বাজার মে, এইসা পজিশন হো গিয়া। কই ভি ঝিকা হো, ভোল হো, চটপটি হো, কুছ ভি হো, এইসা বাজার হো গিয়া। কাস্টমার সে হামলো বোলনে মে ভি আপত্তি পাতে হ্যাঁ, দাম জাদা। গ্রাহক গ্রাহক লোক ক্যা বলতা হে? গ্রাহক লোক বলতা হে ক্যা সব একই দাম হো গিয়া হে, এইসা হো গিয়া ওইসা, গ্রাহক বলতা হে, হামলো সমঝা বুঝা কে কর রা হে। আছিলহাওতে যে খুচুরা পাচলি বাজার যত আসলে 50-60 টাকা দরত প্রতিটা পাচলি বিক্রি হয়েছে।